সঁচা কোন মিছা কোন দোষী কোন নিৰ্দোষী কোন সঁচা কোন মিছা কোন দোষী কোন নিৰ্দোষী কিয়নো হয় কিয়নো নহয় প্ৰতিবাৰিষাৰ এই দুৰ্ছবি পথাৰখনো আজি হেৰালে হালৰ গৰু হালুটিলে বাপতি ৰু দেখো পৰাশালি ঘৰখনৰ লগতে বুৰিলে আমাৰ সৰু সৰু সপোনবোৰ এটা এটাকৈ তিতাতে জ্বলিলে আমাৰ সৰু সৰু সপোনবোৰ এটা এটাকৈ তিতাতে জ্বলিলে কান্দু প্রতি বছরে কিয় সহায়ত সদা আহ্বান কিয় নরয় কিয় ঠিক নহয় নেনি বিচারু আমি সমাধান স্তব্ধ জীবন রুদ্ধ গতি কার লাভ ইয়াত কার কার ক্ষতি বিভাগ বুড়ো যে আজি শুই আছে যদি হোৱা নাই কিয় হৈ আছে কি বিষয়া কি ঠিকাদাৰ কি সংগঠন কি চৰকাৰ কাৰ ভূঞা কিয় ভুল কৰে মে ভুলকে শুদ্ধ বুলি ভাবে কাৰ ভূঞা কিয় ভুল কৰে মে ভুলকে শুদ্ধ বুলি ভাবে জড়িলে